আজি আকৌ পুনৰ আহিলোঁ আমি নৰেন শইকীয়া দাদাৰ ফাৰ্মখনলৈ। মানে দাদাৰ লগত মই চিনাকি কৰি দিম আপোনালোকক, আৰু তথাপিতো মই প্ৰথমতে আপোনালোকক কৈ ল'ব বিচাৰিছোঁ যে এটা নতুন গাহৰি গঁৰালৰ কাষলৈ আহিছোঁ আৰু নতুনকৈ এখন গাহৰি ফাৰ্ম আৰম্ভ হৈছে, আপোনালোকে দেখিছে। দাদাৰ পৰা সকলোখিনি কথা আপোনালোকে গম পাব, প্ৰথম আৰম্ভ কৰিছে নে আগতেও আৰম্ভ কৰিছিলে, আগতে পুহিছিলে, সেই কথাও গম পাব আপোনালোকে। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে ধুনীয়াকৈ চাই থাকক আপোনালোকে, আৰু বলক তেতিয়া আমি দাদাৰ লগত অকণমান চিনাকি হওঁ। প্ৰথমতে আপোনাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনাৰ ঠিকনাটো কৈ দিয়কচোন অকণমান। মোৰ দোলাখৰীয়া মেইন চেকিয়া হয়। আমি পহিলাই পুহিছোঁ, হয় হয়, পাঁচটা গাহৰি। হয়, কি হয় আমিতো নাজানো এইবিলাক। হয় হয় হয়, তেনেকৈ নতুনকৈ পুহিছোঁ, এতিয়া কি হৈছে তাৰপিছত আৰু এনেকৈ বঢ়াই যাম আৰু। হয় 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 হয়, প্ৰথম এতিয়া আপুনি পাঁচটা গাহৰি আনিলোঁ বুলি ক'লে যিহেতু, হয়, কিমানমান টকাত আনিছে পাঁচটা গাহৰি? পাঁচটাত 25,000 টকাই। 30,000 টকাত আনিছে ন প্ৰথম? ঠিক আছে, আমি তেতিয়া গাহৰিকেইটা চাই লওঁ এবাৰ। এইকেইটা হৈছে গাহৰিকেইটা, এই তিনিটা গাহৰি ইয়াত আছে। এই এইকেইটা এনেই হেৰি মতানে মাইকী? এইকেইটা এজনী মাইকী ন, এজনী মাইকী গাহৰি আৰু এই দুটা খাচী কৰিলে। আচ্ছা, এই দুটা ডেৰমাহ হৈছে, অনা ডেৰমাহ হৈছে ন। আৰু এইকেইটা জাতটো কথা গম পায় নেকি আপুনি? লাৰ্জ ব্লেকৰ লাৰ্জ ব্লেকে হ'ব লাগে, হেমছাই লাৰ্জ ব্লেক ক্ৰছ এনেকুৱা হ'ব লাগে। আৰু এই দুটা হৈছে একমাহ, অনা এমাহ হৈছে ন। আৰু তাত হয়তো টোটেল জন্ম হোৱাৰ পৰা 3 মাহমান হৈ গ'ল নেকি। আৰু গঁৰালটো, গাহৰি গঁৰালটো আপোনালোকে এবাৰ চাই লওক। ইয়াত অলপ কাম বাকী আছে ন আৰু, টিং লগাবলৈ আছে। আচ্ছা, আৰু ফাৰ্মখনৰ যিটো গঁৰাল, গঁৰালটো আপোনালোকে দেখিছে ধুনীয়াকৈ, এইফালে বাঁহৰ বেৰা দি তলফালে গোটেই তলৰ যিটো আছে ফ্ল'ৰ আছে ছিষ্টেমটো, আপোনালোকে যিহেতু কমেণ্ট কৰি থাকে সেইকাৰণে দেখুৱালোঁ। আৰু দানা খাবৰ কাৰণে এইখিনিতে দুটা ছিষ্টেম ৰখা হৈছে, আৰু ইটো গঁৰালটোতো একে, আৰু এইটো গঁৰালটো প্ৰায় একে। আৰু ইয়াত মাত্ৰ এটা কাম বাকী আছে, ওপৰৰ টিঙৰ কামখিনি বাকী আছে ন। আৰু গঁৰাল বনোৱা মিস্ত্ৰীজন বোলে এজন, গঁৰাল বনোৱা মিস্ত্ৰীজন এজন। আচ্ছা, এতিয়া আপোনাৰ এতিয়া বৰ্তমান কি দানা খুৱাই আছে সিহঁতক? এনেই পলিচটোহে খুৱাই আছে এতিয়া বৰ্তমান, পলিচ। হয়, আৰু তাৰ লগত বেলেগ একো মিক্স কৰা নাই? একো নাই কৰা। আচ্ছা, পলিচটো সিজাই দিয়েনে নাই? সিজাই দিওঁ, সিজাই দিয়ে। আচ্ছা, আৰু এই দুটা কিমান টকাত আনিছিলে আপুনি? এইটো 5,000-10,000 টকাত। 10,000 টকা? ক'ৰ পৰা লৈছিলে পোৱালিকেইটা? এই দক্ষিণিঙা বজাৰ। অঁ, বজাৰৰ পৰা লৈছিলে ন? ফাৰ্মৰ পৰা নাই লোৱা, বজাৰতো মানে ধুনীয়া ধুনীয়া পোৱালি পাই যায় এনেকৈ আজিকালি। আচ্ছা, এই দেখিলে আপোনালোকে এই দুটা 10,000 টকাত লোৱা আছিলে। পাঁচটা গাহৰি পালন কৰিবলৈ অকণমান অসুবিধা হয় নেকি কেতিয়াবা, ধৰি লওক বনোৱা কৰা এনেকুৱা কিবা অসুবিধা? বাৰু পুহিছে যেতিয়া অসুবিধা নহয়, অসুবিধা বুলি ক'ব নোৱাৰি, অসুবিধা বুলি ক'ব নোৱাৰি। আচ্ছা, নিজে নাখাই হ'লেও খুৱাব লাগিব। হয়, আৰু গঁৰালটো যিহেতু পকা এতিয়া ধুনীয়াকৈ বনাই লৈছে, আৰু চাফা তাফা কৰিবৰ কাৰণে এইবিলাক মটৰৰ ছিষ্টেম আছে, ইয়াত ধুনীয়াকৈ পানী চানি মাৰি ধুনীয়াকৈ চাফা কৰা হয়। আৰু ইয়াত সম্ভৱতঃ আপুনি পিছত গ্ৰিল লগাই দিব ন? গ্ৰিল লগাব, ইয়াত গ্ৰিল লগাব, এইফালেও এনেকৈ গ্ৰিল লগাই দিব ইয়াত। আৰু গঁৰালটো খৰচ কিমানমান পৰিলে বাৰু? এটা খৰচ টোটেল বাঁহে 25-30,000 ওপৰত পৰিলেগৈ। 30,000 ওপৰত পৰিলে, তাৰমানে বাঁহ ফ্ল'ৰ গোটেইখিনি কাম, গোটেই কামখিনি, আৰু টিঙৰ কামটো এক্সট্ৰা হ'ব। টিঙৰটো এক্সট্ৰা, তাৰমানে 40,000 টকাৰ ভিতৰত গঁৰালটো ওলাব। হ'ব, আচ্ছা। আৰু এখেতে এইবাৰ প্ৰথম পুহিবলৈ আৰম্ভ কৰিছে যিহেতু, আগতে আপুনি পোহা নাছিলে নহয় এবাৰো? নাই পোহা নাই। এনেই কেনেকুৱা অনুভৱটো, কেনেকুৱা গাহৰি পালন? ভালেই লাগিলে, অইনৰ গাহৰি যেনিবা মোৰ লগতে আনিলে সিহঁতৰকেইটা সিমান বহা নাই, যেনিবা মই যেনেকৈ দুবাৰেই দিওঁ যেনিবা দানাটো, তেনেকৈ এই পোৱালিকেইটা কষ্ট পাবলৈ দিয়া নাই, তেনেকৈ পুহি আছে। আচ্ছা, আৰু তেনেকৈ আৰু পিছত আপুনি কমাৰ্চিয়েল দানাও খুৱাব পাৰিব? অঁ পাৰিম, কমাৰ্চিয়েল দানাৰ লগতে মিক্স কৰি এনেকৈ চাউলৰ পলিচ চলিচ কিবাকিবি মিক্স কৰি তেনেকৈও খুৱাব পাৰিব। আৰু গাহৰি পালনৰ ক্ষেত্ৰত, গাহৰি পালনৰ ক্ষেত্ৰত এখেতৰ পৰা আমি বহুতখিনি কথা গম পালোঁ। আৰু এতিয়া গঁৰালটোত কিমান টকা খৰচা পৰিলে আপোনালোকে গম পালেই যে 40,000 টকামান হ'লে এটা গঁৰাল। এই গঁৰালটোত কিমানমান গাহৰি পুহিব পৰা হ'ব টোটেল? ইয়াত 8টামান হ'ব। 8টামান গাহৰি পুহিব পৰা হ'ব ন? 8টা গাহৰি পুহিবৰ কাৰণে গঁৰালটোত আপোনাৰ 40,000 টকা প্ৰায় খৰচা হৈ যায়। আৰু
এতিয়া আপোনাক, আপুনি যিহেতু এবাৰ প্ৰথম পুহিছে তথাপিতো কথাটো ইমান ভালকৈ নাজানিব পাৰে, তথাপিতো আপোনাক আৰু এটা প্ৰশ্ন সুধিছোঁ যে আঠটা গাহৰি বিক্ৰী কৰি, বিক্ৰী কৰিলে কিমানমান টকা লাভ কৰিব পাৰি? সেইটো পহিলা পুহিছোঁ বাৰু, তথাপি এনেই আপোনাৰ বেলেগত দুটা গাহৰি বাৰু খোৱাত গুচি যাব, ছটা গাহৰি লাভত থাকিব, তাৰমানে দুটা গাহৰি খোৱাৰ দামটো প্লাছ গাহৰিখিনি কিনি অনাৰ দামটো গুচি যাব আৰু তাৰ ছটা গাহৰি লাভত থাকিব। মানে গাহৰি পালনৰ যিটো দিশ আপোনালোকে গম পাইছে, গাহৰি পালনৰ দিশটোত মানে লাভ কি হয় আৰু কি হয় সেই কথাটো আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি অকণমান গম পালে, আৰু সেইবাবে মই এখেতৰ ওচৰলৈ আজি পুনৰ আহিলোঁ। মানে আগত অহা নাছিলোঁ আৰু এখেতে যিহেতু ক'লে যে নতুন এখন ফাৰ্ম বনাই আছে, গতিকেলৈ মই ভাবিলোঁ এখেতৰ ফাৰ্মখন এবাৰ চেনেলৰ যোগেদি অকণমান দেখুৱাবলৈ চিন্তা কৰিলোঁ আৰু এখেতকো চিনাকি কৰি দিলোঁ ৰাইজৰ আগত, আৰু এখেতে অকণমান সময় দিলে আমাক চেনেলৰ বাবে, তাৰ বাবে বহুতখিনি ধন্যবাদ। আৰু দাদা আপোনাক বহুতখিনি ধন্যবাদ জনাইছোঁ আমাৰ চেনেলত অকণমান সময় দিয়াৰ বাবে, আৰু ভাবিছোঁ আপোনাৰ গাহৰি যেতিয়া ডাঙৰ হ'ব আমি পুনৰ আপোনাৰ ওচৰলৈ আহিম, আকৌ এবাৰ দেখুৱাম গাহৰিখিনি আপুনি কিমান ডাঙৰ কৰিছে, হয়তো আৰু দুমাহ তিনিমাহৰ পাছত আমি পুনৰ আহিম। ঠিক, তেতিয়া ধন্যবাদ জনাইছোঁ।